আৰু জুবিন দাক মই এটা হয়তো মুকলি জেগাত চুমা খাব মন আছে কিন্তু এটা এটাই নিদিলে জুবিন দাক চ' মইও অমৰ কৰি নিদিলা অমৰটো দিব লাগিছিল জুবিন দাক চ' এটাই জানো জুবিন দা জুবিন দাৰ লগত আমি মৰি যাওঁ কোনো ক'ব লগা নাই मारो हमको मारो हमको जिंदा मत छोड़ो सालो हम कोई मंदिर का घंटा है कि कोई भी पुरानी कथा रे मन निसुकाई तुरे मुरे मरो मोके राखिम जियाई हासी सेन पाहोरिम खोकोलु दुख बूर मिली जाम तुरे सेन हे पाई हागी धेमाली रे गोल को तो नाराती বুজানো বুজাৰে হল সপোন চাকি তথাপি মন মাৰাৰ পাখি আজি মই আপোনালোকক জুবিন দাৰ অনুৰোগী কেইজনমানৰ লগত চিনাকি কৰাই দিম আৰু জুবিন দাক কিমান ভাল হয় সিহঁতে নিজৰ মুখেৰে ক'ব আপোনালোকে শুনক কথাটো জুবিন দাক মই চাবলৈ গৈছিলোঁ তাৰপিছত বহুত ভাল পাওঁ জুবিন দাক আৰু এনেকুৱা মনত মোৰ যে লাগে জুবিন দাক মই ভগৱান বুলি ভাবোঁ আৰু জুবিন দা মই বেলেগটো চিংগাৰ কোনো মানি নচলোঁ জুবিন দাক বাদে মই জুবিন দাক মানে মোৰ নিজৰো লাগিব আৰু জুবিন দাক মই ভগৱান বুলি ভগৱান বুলি লাগিব চ' জুবিন দাৰ দৰে এনেকুৱা চিংগাৰ লাইফত মই দেখা নাপাওঁ আৰু হয়তো জুবিন দাক মই একদিন লগ ধৰিব মন আছে আৰু জুবিন দাক মই এটা হয়তো মুকলি জেগাত চুমা খাব মন আছে চ' জুবিন দাক আমি ইমানে ভাল পাওঁ অনলি মই নহয় অন অসমখনে ভাল পায় জুবিন দাক সেইটো মই ক'বলৈ নাযাওঁ বাৰু সিদিনা মই জুবিন দাক ফ্ৰেছ টু ফ্ৰেছ চালোঁ বেলচৰত চ' জুবিন দাক এনেকৈ মই চাই ক'তো বাৰু পোৱা নাই আৰু জুবিন দাক মানে ইমানে ভাল পাওঁ মই মানে জুবিন দাৰ কাৰণে মই মানে মৰি যাব পাৰোঁ চ' কোনো চিংগাৰৰ কথা মই চিংগাৰক চাব নাযাওঁ জুবিনৰ প্ৰগ্ৰেম থাকিলে মই মানে এনেকুৱা ভাবোঁ বোলে যে আজি মঞ্চত ভগৱান উঠিব চ' ভগৱানে আজি গান গাব মই এনেকুৱা ভাবোঁ ভগৱানক চাব যাব লাগিব আমি ভগৱানক চাব যাব লাগিব যিমান ক'লো জুবিন দা জুবিন দাক চব দিলে ভগৱানে কিন্তু এটা এটাই নিদিলে জুবিন দাক চ' মৰিও অমৰ কৰি নিদিলা অমৰটো দিব লাগিছিল জুবিন দাক চ' এটাই জানো জুবিন দা জুবিন দাৰ লগত আমি মৰি যাওঁ কোনো ক'ব লগা নাই চ' জুবিন দা আমাৰ মাজত থাকিলে আমি বহুত ভাল পাওঁ চ' জুবিন দাই জুবিন দাৰ ইমান গান আছে ভাবা নোৱাৰোঁ আমি কি কেত নাই জুবিন দাক বহুত গীত ভাল পাওঁ জুবিন দা কিং অসমৰ জুবিন দাক আমি জুবিনে হৈ থাকক তেওঁ কোনোদিনো বেলেগ নহওক চ' জুবিন দাৰ আশীৰ্বাদ দিছোঁ জুবিন দাক আমি আৰু জুবিন দাৰ কাৰণে মৰি যাব পাৰোঁ জুবিন দাৰ কাৰণে জুবিন জুবিন দাই যদি কয় বোলে আপুনি মৰি যাওঁ জুবিন কাৰণে মৰি যাব পাৰোঁ জুবিন দাই ক'লে ভাবি আমি ভগৱানে মৰি পাৰিছে এই কথাটো আপোনালোকক ক'লোঁ যে এনেকুৱা মধুৰে অনুৰাগী বহুত আছে জুবিন দাক কোনো কোনো চিংগাৰৰ গান চাবলৈ মন নাই চ' জুবিন দা বেলচৰ আছে মানুহ হেঁচাপুৰি আৰক্ষীৰ কোব খাই আৰু জুবিন দাক চাব গৈছোঁ কিন্তু মোৰ ক'বলগীয়া আছিল জুবিন দাৰ বিষয়ে পাহৰিব পাৰি জানো মোৰ মৰমী হেৰা যোৱা অতীতৰ স্মৃতি কোনে বাৰু লৈছে খবৰ মোৰ মৰমী কেনেকৈ জীয়াই আছো বুলি এনেকৈ এদিন বাগৰি যায় মোৰ দুখৰ সম ভাগিনা হাহু বুলি হাঁহিব নোৱাৰো মই মৰমী কান্দোনত নোলাই চকুৰ পানী খোৱা বোৱা দূৰৰ কথা মোৰ মৰমী দুচকুতো নধৰে টোপনি এনেকৈ এদিন বাগৰি যায় মোৰ দুখৰ সম ভাগিনাই এনেকৈ এদিন বাগৰি যায় মোৰ দুখৰ সম ভাগিনাই হেপাহেৰে পাতিছিলো ফুলনি মৰমী নুফুলি কলিতে শুকালে যতনে জ্বলাইছিলো প্ৰেমৰ হলিত আগুচি নজলি দুহাধে পুৰিলে অতীত আহি ঘনাই কুন্দিয়াই বুজনীৰে হেতা ভাঙি যায় অতীত আহি কুকুৰ কুন্দিয়াই বুজনীৰে হেতা ভাঙি যায়।